নমস্কাৰ। সকলোকে মোৰ আন্তৰিক মৰম স্নেহ আৰু শ্ৰদ্ধা জনাই মোৰ পৃথিৱী ভাৱনাৰ পৃথিৱীলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ কল্পনা বিলাসী মনটোৰ আকাশ। মই সাৰ পালোঁ, তুমি পালানে? পালোঁ। এমুকুৰা মিঠা লগা হাঁহিলৈ পুৱাৰ সোণালী সূৰুজে মোৰ গালে মুখে চুমা দি গ'ল। হঠাতে আত্মবিভোৰ হৈ পৰা মইজনী মনৰ মনটো উৰা মাৰিলে। কল্পনা বিলাসী মনটো নীল আকাশৰ লগত মিলন হ'ল। হুকুমৰ শৰতৰ শেৱালি সুবাসনা পৰিৱেশ, পুৱাৰ উলাহত ফুলনিত গান গোৱা চৰাই জাক, মৌ-মাখি আৰু ভোমোৰাৰ গুণগুণনিৰ চুম্বনৰ পৰশ লাগি, ৰংচঙীয়া ফুলৰ পাহিত চুপহি, মৃদু বতাহৰ পৰশত সেউজীয়া গছৰ পাতবিলাকে খিলখিলাই হাঁহিলে, নাচি। নৈ জান জুৰি, মহাসাগৰৰ পানীৰ খলকনি, পৰ্বত পাহাৰৰ উচ্চতাত ডাৱৰে লুকা-ভাকু খেলিলে। মোৰ প্ৰাণৰ প্ৰাণ প্ৰাকৃতিক সৌন্দৰ্যই মোক বাৰে বাৰে হাত পাউলি মাতিলে। মই আৰু ৰ'ব নোৱাৰিম। ঢাপলি মেলো মন প্ৰাণ একাকাৰ কৰি। মই প্ৰকৃতিৰ পৰশত বিলীন হৈ পৰো। মোৰ আত্মা পৰাত্মাৰ লগত মিলন হয়। মোৰ সাক্ষী থকা এই যে শুনি আকাশ, বায়ু, পানী, ভূমি, মেঘে গাজনি মাৰি ঢোল বজায় আৰু ময়ূৰ শালে উলাহতে দেউতি দি নাচে। কি যে এক স্বৰ্গপুৰী ৰাজমহলৰ জাক-জমকতা। আৰু মই বাস্তৱত থকা মোৰ শৰীৰটো মই এতিয়াহে সাৰ পাইছোঁ। তাৰ মানে মই কল্পনাৰ আকাশত সপোনহে দেখিছিলোঁ।